নমস্কাৰ সন্মানীয় শিক্ষকসকল মই মোৰ ইউটিউব চেনেল ইণ্ডমিজি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে 2024 বৰ্ষৰ গুণোৎসৱৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেন্স সেলফ ইভালুৱেশ্যনৰ দিনাখন আৰু এক্সটাৰ্নেল ইভালুৱেশ্যনৰ দিনাখন কেনেকৈ ফিল আপ কৰিব মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আপোনালোক সকলোৱে জ্ঞাত গুণোৎসৱৰ বাবে ডিপাৰ্টমেণ্টে সকলো বিদ্যালয়কে প্ৰত্যেকটো শ্ৰেণীৰ এগেইনষ্টতে OMR এটেণ্ডেন্স শীট প্ৰভাইড কৰে এই এটেণ্ডেন্স OMR খন আপোনালোকে কেনেকৈ ফিল আপ কৰিব মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আপোনালোক হয়তো সকলোৱে অৱগত প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ এগেইনষ্টত টেষ্ট বুকলেট বা কুৱেশ্যন পেপাৰ প্ৰভাইড কৰা হয় আৰু প্ৰত্যেকটো টেষ্ট বুকলেটত ABC কে টেষ্ট সিৰিজ থাকে যদিহে ফাৰ্ষ্ট ডে হয় তেতিয়াহ'লে এট আমি সাৰ্কুল কৰিব লাগিব আৰু যদিহে সেকেন্ড ডে হয় তেতিয়াহ'লে বিট সাৰ্কুল কৰিব লাগিব আৰু যদিহে থাৰ্ড ডেট ইভালুৱেশ্যনটো হয় তেতিয়াহ'লে সিট আমি সাৰ্কুল কৰিব লাগিব আৰু এইটো কাম আমি এক্সটাৰ্নেল ইভালুৱেশ্যনৰ দিনাখনহে কৰিব লাগিব আপোনালোক সকলোৱে জানেই প্ৰত্যেকখন বিদ্যালয়ত দুটাকৈ ইভালুৱেশ্যন অনুষ্ঠিত হয় এদিন সেলফ ইভালুৱেশ্যন বা ইণ্টাৰনেল ইভালুৱেশ্যন হয় আৰু আনটো দিনত এক্সটাৰ্নেল ইভালুৱেশ্যন হয় আমি ইণ্টাৰনেল ইভালুৱেশ্যন বা সেলফ ইভালুৱেশ্যনৰ এটেণ্ডেন্সটো 4 দিনৰ ভিতৰৰ ফাৰ্ষ্ট ডে বা প্ৰথম দিনাখনে আমি এটেণ্ডেন্সটো ইয়াত ফিল আপ কৰিব লাগিব যদিহে প্ৰেজেন্ট থাকে পি সাৰ্কুল কৰিব লাগিব আৰু যদিহে এবসেন্ট থাকে তেতিয়াহ'লে এড আমি সাৰ্কুল কৰিব লাগিব আৰু বাকি পিছৰ 3 দিনৰ ভিতৰত যি দিনাখন এক্সটাৰ্নেল ইভালুৱেশ্যন হ'ব এই এক্সটাৰ্নেল ইভালুৱেশ্যনৰ দিনাখনহে আমি এক্সটাৰ্নেল ইভালুৱেশ্যনৰ এটেণ্ডেন্সটো আমি ইয়াত দিব লাগিব যদি প্ৰেজেন্ট হয় পি আৰু যদি এবসেন্ট হয় আৰু এটা কথা মন কৰিব একেবাৰে শেষত দুটা বক্স দিয়া আছে ইয়াত সিগনেচাৰ অফ দা এক্সটাৰ্নেল ইভালুৱেটৰ সিগনেচাৰটো ল'বলৈ নাপাহৰিব আৰু লগতে হেড টিচাৰো বিদ্যালয়খনৰ হেড টিচাৰো সিগনেচাৰটো কৰিব লাগিব